Balipara Hospital, Balipara Khomai Committee, Khomariga LP School, Ramgor, Adiguri, Notika Kariya Pray Kebahonu Gob, Bottoman Zolomono Hose, our Logote, a Panpani Polo, Balipara Khomai Committee, Mututoka Pray, Sarikopeket, Dukokundal Mansal. Luxan Hobula Hong Korase. Vitor Propani Humagul. Vitor Propani Humase. Sarihoman, Sariho Beckman, Borihoise. Onuman Korase. Onuman Korase. A Bakihin is all Hikuria. I take Bakihin Utah Koreasu, Mana Dibulegane, that a Bessie Luxan of Homokin Noe. Yapako Kutzai am Arihini. Amar Sanyo is on Bilago Gonaleza. Ratipo Burhun, followed Motori Sigakane, Benugal Sister. আমি সানিপুর রাজস্বপ্র আৰু তাৰ লগত এতিয়া আমি দেখিয়া দিলোঁ যাম মানে শোণিতপুৰ জিলাৰ জিখিনি স্পৰ্ফগান কাটৰ অঞ্চল আৰু যত কি আমি বানাক্ৰান্ত মানে এই হৈছে ক্ষতিগ্রস্ত হৈছে হে আটাইখিনি অঞ্চল আমি ঘূৰি আছো আৰু তাতে যত যত জি দৰকাৰ হৈছে এখিনি আমি দিয়া ব্যৱস্থা কৰিছো সরকারিভাৱে আৰু বাকি বেচৰকাৰিভাৱেও বিভিন্ন সংস্থাই এতিয়ালৈকে সহায় হাত আগবঢ়াইছে কিন্তু আমাৰ শোণিতপুৰ জিলাত বহুখিনি অঞ্চল এতিয়াও পানীৰ দুখ হৈ আছে তাৰ ভিতৰত আপোনালোকে দেখিছে যে সাইদুৱাৰ বালিপাৰাত এতিয়া ৰিলিফ কেম্প আমাৰ চলি আছে ঠিক তেনেকৈ ঢেকিয়াজুলি পাঁচনৈ এতিয়া মই তালুকেও গৈ আছো পাঁচনৈ অঞ্চলটো ঠিক মানে মঠাউৰি চিগু চিগু অৱস্থা এনেকুৱা সেই আটাইখিনি অঞ্চল চাই যাতে কাৰো একো অসুবিধা নহয় প্ৰাকৃতিক দুৰ্যোগ কিন্তু মানুহে যাতে একো অসুবিধাৰ সন্মুখীন হ'বলগীয়া নহয় প্ৰপাৰলি যাতে সময়ত আমি তেওঁলোকক ৰেস্কিউ কৰি মানে মুকলি ঠাইলৈ বা শুকান ঠাইলৈ লৈ আহিব পাৰোঁ খোৱা বস্তুৰ যাতে অভাৱ নহয় খোৱা পানী পানীটো বৰ ইম্পৰ্টেণ্ট খোৱা পানীৰ যাতে অভাৱ নহয় আৰু কোনো ধৰণৰ যাতে ৰোগ বিয়পি নাযায় বানপানীৰ মানে লগে লগে যিবিলাক এই আহে আৰু তাৰ লগত আমি পশুকুলৰ যিখিনি খাদ্যৰ অভাৱ এইটো সাধাৰণতে সেইটো এটা ডাঙৰ কথা আহে এই আটাইখিনি বস্তু আমি চাই আছোঁ যাতে কিন্তু একো ধৰণৰ কোনো ধৰণৰ ৰিলিফ কেম্প পতা হৈছে ৰিলিফ কেম্প পতা হৈছে ইয়াতে আমাৰ বালিপাৰাত আছে বালিপাৰাত আছে আৰু ঠিক তেনেকৈ আমি এইবাৰ এতিয়ালৈকে আমি তেজপুৰ ৰাজস্বপ্ৰত খুলিব লগা হোৱা নাই কিন্তু ঢেকিয়াজুলিত আমি অলপ শ্বিফ্ট কৰিবলগীয়া হৈছে কিন্তু ঠেলামৰা আৰু বালিপাৰা ৰাজস্বপ্ৰত অকণমান ক্ষতিগ্ৰস্ততাৰ পৰিমাণটো অলপ হৈছে